নমস্কাৰ শ্ৰদ্ধাৰ অসমবাসী ৰাইজ আজি যোৱাকালিৰ মোৰ এটা মন্তব্যক লৈ আজি বহুকেইটা চেনেলৰ মানুহে মোৰ এই সম্পৰ্কত মন্তব্য বা মোৰ স্পষ্টীকৰণ ল'বলৈ আহিছিলে আৰু মই প্ৰায় পোন্ধৰ বিছটা চেনেলক মোৰ স্থিতি সম্পৰ্কে জনাইছোঁ আৰু সেই বাৰ্তালাপৰ সময়তে কথা বতৰাৰ সময়তে দুই এটা চেনেলে প্ৰশ্ন কৰিছিল যে আপোনাৰ দলে কংগ্ৰেছ দলে আপোনাৰ বিৰুদ্ধে অনুশাসনমূলক কিবা ব্যৱস্থা ল'ব নেকি বা তেনেকুৱা কথা বতৰা চলিছে নেকি এই প্ৰশ্নটোৰ উত্তৰ দিব যাওঁতে মই কৈছিলোঁ যে কংগ্ৰেছ দল সদায় অন্যায়ৰ বিপক্ষে থিয় দি আহিছে অতীতত আৰু এই কংগ্ৰেছ দলৰ কংগ্ৰেছ দল সদায় ন্যায়ৰ পক্ষত আছে আৰু অতীতৰ বহুকেইটা ঘটনাৰাজিৰ কথাও উল্লেখ কৰিছিলোঁ যেনে যেতিয়া টিবেটত ডালাইলেমা বা তিব্বতীসকলৰ ওপৰত অত্যাচাৰ হৈছিলে তেতিয়া ভাৰতবৰ্ষই আটাইতকৈ বলিষ্ঠ ভূমিকা পালন কৰিছিলে ঠিক তেনেদৰে শ্ৰীলংকাটো যেতিয়া তামিলসকলৰ ওপৰত অত্যাচাৰ হৈছিলে তেতিয়া আই পি কিয়ে পঠিয়াইছিলে একে কথা পেলেষ্টাইনৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত যোৱা স্বাধীনত্বৰ সময়ছোৱাত পৃথিৱীত য'তেই অন্যায় হৈছে সেই অন্যায়ৰ বিপক্ষে কংগ্ৰেছ দলৰ নেতৃত্বত ভাৰতবৰ্ষই সদায় সক্ৰিয় ভূমিকা পালন কৰি আহিছে যাৰ ফলতে কংগ্ৰেছ দলৰ নেতৃত্বত এটা সময়ত ভাৰতবৰ্ষই নন এলাইন মুভমেণ্টৰ নেতৃত্বও লাভ কৰিছিলে নন এলাইন মুভমেণ্টৰ নাম আন্দোলনৰ আটাইতকৈ মুখ্য ভূমিকা পালন কৰিছিল আমাৰ কংগ্ৰেছ দলৰ নেতৃত্বত ভাৰত চৰকাৰে কিন্তু মোৰ এই এই কথাখিনি কওঁতে মোৰ এটা শ্লিপ অফ টাং হয় যে অন্যায়ৰ বিপক্ষে নহয় অন্যায়ৰ পক্ষেই হৈ যায় আৰু পৰৱৰ্তী পৰ্যায়ত মই এইটো স্পষ্টীকৰণো দিওঁ যে আচলতে কংগ্ৰেছ দলৰ অন্যায়ৰ বিপক্ষে অন্যায়ৰ পক্ষে নহয় অন্যায়ৰ বিপক্ষে হ'ব লাগিছিলে গতিকে আপোনালোকে তেনেকৈ প্ৰচাৰ কৰিব কিন্তু দেখা গৈছে দুই এটা চেনেলে এই কথাটো মোৰ মানে ভাৱমূৰ্তি দলৰ ওচৰত বিনষ্ট কৰিবলৈ তেওঁলোকে সেই মোৰ অৰিজিনেল বাইটটো শ্লিপ অফ টাং মোৰ যিটো হ'ল অন্যায়ৰ পক্ষে সেইটোকে তেওঁলোকে বজাই আছে মই ইয়াৰ দ্বাৰা স্পষ্টীকৰণ দিওঁ যে মোৰ দলৰ প্ৰতি মোৰ পূৰ্ণ আস্থা আৰু বিশ্বাস আছে আৰু মোৰ দলৰ যি নীতি বিশ্বাস আদৰ্শ সেই নীতি আদৰ্শৰ প্ৰতি আকৰ্ষিত হৈয়ে মই দলত যোগদান কৰিছোঁ আৰু এই দলৰ দলে সদায় অন্যায়ৰ বিপক্ষে সদায় মাত মাতি আহিছে বলিষ্ঠ ভূমিকা পালন কৰি আহিছে কংগ্ৰেছ এটা অতি পুৰণা দল নীতি আদৰ্শত বিশ্বাসী গতিকে মই এই ফেচবুক লাইভৰ দ্বাৰা মোৰ সেই কথাখিনি স্পষ্ট স্পষ্টীকৰণ কৰি দিলোঁ যদিও মোৰ শ্লিপ অফ টাং হৈ পেলাই অন্যায়ৰ পক্ষেই হৈছে আচলতে হ'ব লাগিছিলে অন্যায়ৰ বিপক্ষে কংগ্ৰেছ দল সদায় থিয় হৈ আহিছে আৰু এই অন্যায়ৰ এই কথাখিনি এই ভুলটো মই লগে লগে শুধৰাইও দিছিলোঁ কিন্তু দুই এটা চেনেলে যি উদ্দেশ্য প্ৰণোদিতভাৱে মোৰ শুধৰণিটো পাব্লিছ কৰা নাই তেখেতসকলক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে যিহেতু মই এইটো শুধৰাই দিছিলোঁ আপোনালোকে আকৌ এইটো শুধৰণি কৰি পেলাই প্ৰচাৰ কৰক তেতিয়াহে আচল বাৰ্তাটো যাব গণতন্ত্ৰৰ চতুৰ্থস্তম্ভ মিডিয়া আপোনালোকে উদ্দেশ্য প্ৰণিতভাৱে মোক মোক দলৰ ওচৰত সেয় প্ৰতিপন্ন কৰিবলৈ এই প্ৰচাৰ বন্ধ কৰক এই আহ্বান জনালোঁ আৰু মোৰ গোটেই অসমবাসীকো এই মেছেজৰ যোগেদি যে মোৰ আচল বাৰ্তাটো আছিল যে কংগ্ৰেছ দলে অতীজৰে পৰা অন্যায়ৰ বিপক্ষে থিয় দি আহিছে আৰু ন্যায়ৰ পক্ষেহে কলিষ্ঠ ভূমিকা গ্ৰহণ কৰি আহিছে এইখিনি মই মোৰ এই ফেচবুক লাইভৰ দ্বাৰা স্পষ্টীকৰণ কৰি দিলোঁ ধন্যবাদ নমস্কাৰ